Hey guys! নমস্কাৰ মই দাৰ্ছিনা হয় সমূহ অসমবাসীলৈ মোৰ তৰফৰ পৰা ৰঙালী বিহুৰ বহুত বহুত থিয়া ভৰা শুভকামনা থাকিল আপোনালোকৰ বিহুটো যাতে এইবাৰ ভালে ভালে যায় তাকে মোৰ ভগৱানৰ ওচৰত সেৱা আৰু লগতে মই ভাবিছোঁ এইবাৰ বিহুটো অকণমান বেলেগকৈ চেলিব্ৰেট কৰোঁ যিহেতু ময়ো চেল্ফি উঠি ভাল পাওঁ নিশ্চয় আপোনালোকেও চেল্ফি উঠি ভাল পায় তো মই ভাবিলোঁ এইবাৰ বিহুত মই বিহু চেল্ফি সৰুকৈ এটা কম্পিটিশ্যন পাতোঁ আপোনালোকে মোক চেল্ফিসমূহ প্ৰেৰণ কৰিব লাগিব আৰু তাৰ মাজৰ পৰা মই তিনিগৰাকী শ্ৰেষ্ঠ বিজয়ী হিচাপে নিৰ্বাচন কৰি উলিয়াম গোটেইখিনি আপোনালোকক ভিডিঅ'ৰ জৰিয়তে মই জনাই থাকিম আপোনালোকে প্ৰেৰণ কৰা চেল্ফিসমূহ মই ভিডিঅ' আকাৰে আপোনালোকলৈ আগবঢ়াই দিম যি তিনিগৰাকী শ্ৰেষ্ঠ বিজয়ী হ'ব সেই তিনিগৰাকীৰ ফটো মই ইউটিউব ষ্ট'ৰিজত ৰাখিম এদিনৰ কাৰণে আৰু আপোনালোকে দেৰি নকৰিব মোলৈ চেল্ফীসমূহ প্ৰেৰণ কৰিব মোক ফেচবুকতো আপোনালোকে ছেল্ফীসমূহ প্ৰেৰণ কৰিব পাৰে বিহুৰ সাজিৰে আৰু লগতে মোৰ ইনষ্টাগ্ৰামতো আপোনালোকে ছেল্ফীসমূহ প্ৰেৰণ কৰিব পাৰে ইনষ্টাগ্ৰামত আছোঁ মই গ্লেন দৰ্শনা বুলি আৰু ফেচবুকত আছোঁ মই দৰ্শনা পাটোৱাৰী বুলি মই স্ক্ৰীণত দি দিম এক বহাগ দুই বহাগ আৰু তিনি বহাগৰ ভিতৰত আপোনালোকৰ চেল্ফিসমূহ মোলৈ প্ৰেৰণ কৰিব আৰু মই ভিডিঅ' আকাৰে সেই চেল্ফিসমূহ আপোনালোকৰ মাজলৈ লৈ আহিম আপোনালোকে দেৰি নকৰিব আপোনালোকে চেল্ফিসমূহ পঠিয়াব পাৰে আপোনালোকে পঠিয়াই চেল্ফিসমূহ মাৰ্জিতে হ'ব লাগিব লগতে পৰম্পৰাগত সাজ পোছাক আৰু বিহুৰ সাজেৰে উঠা হ'ব লাগিব ফটকেই কপি ত' আপোনালোকে চেল্ফিসমূহ পঠিয়াব পাৰে এখন বা দুখন যি পঠিয়াই আৰু চেল্ফিৰ লগতে আপোনালোকে আপোনালোকৰ সম্পূৰ্ণ নাম আৰু ঠিকনা পঠিয়াবলৈ নাপাহৰিব হে গাইজ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল এয়া আমাৰ অকণমান ৰঙালী বিহুক আদৰাৰ প্ৰস্তুতি পৰহিলৈ এক ব'হাগ ৰঙালী বিহু মানে বহাগ বিহু তো যিহেতু অসমীয়া ছোৱালী হয় জেতুকা নলগোৱাকেনো কেনেকৈ থাকোঁ আজিকালিতো এইবোৰ মেহেন্দী চেহেন্দী কিবা কিবি হৈছে কিন্তু মইতো বিহুৰ সময়ত মেহেন্দী কেতিয়াও নলগাওঁ এনেই মেহেন্দী লগালেও বাট বিহুৰ সময়ত অকল জেতুকা লগাওঁ আমাৰো ঘৰত ৰুবলৈ ক'তো ঠাই নাই কিন্তু চাটৰ ওপৰতে সৰুকৈ টাব এটাত মই জেতুকা ৰুইছোঁ এইডাল চাওকচোন জেতুকাডাল আৰু এই জেতুকাৰ পাতেৰে আজি হাতত জেতুকা বুলাম তো জেতুকা বাট ছিঙোঁ নহয় জানো আপোনালোকে জেতুকা লগালে নে নাই আৰু প্লিজ বিহুৰ সময়ত আপোনালোকে মেহেন্দী চেহেন্দী নলগাব যদি জেতুকা আছে জেতুকাই লগাব আৰু যদি জেতুকা নাই কাৰোবাৰ পৰা সুধি আনি হ'লেও লগাব আৰু বিহুৰ সময়ত কোনো জেতুকা নিদিওঁ বুলি নকয় জেতুকা ছিঙিছোঁ জেতুকা লগাম আৰু কি কৰিম আজি গোটেইখিনি ভিডিঅ'টো দেখুৱাই যাম তো ভিডিঅ'টো শেষলৈ চাই থাকিব জুকা আপোনালোকে জেতুকা লগালে নে জেতুকা কিন্তু মিক্সিত পিচি নলগাব দেই হাতেদি পিচি লগাব বিহু ন ত হাতেদি জেতুকা পিচি লগোৱাৰ যিটো জুতি হয় সেইটো মিক্সিত নাপায় ত ময়ো হাতে দিয়ে পিচিছো এইয়া মায়ে বনাই আছে পিঠা আৰু বিহু বুলি ক'লেতো পিঠাটো লাগিবই আৰু আজি আমাৰ নাৰিকল পিঠা বনাইছে নাৰিকল আৰু গুড়েৰে চেনি দিয়া নাই আজি নাৰিকল আৰু গুড় এনেকৈ পিঠা বনাইছে চাওকচোন ইমান ধুনীয়া হৈছে পিঠাবোৰ আমাৰ মায়ে সঁচাকৈ বহুত ধুনীয়া পিঠা বনায় অঁ মা চাচোন এইফালে এবাৰ এইফালে চা এই চাওক জেতুকা পিছিলোঁ কিন্তু এতিয়া লগোৱা নাই জেতুকা কাৰণ জেতুকা লগোৱাৰ আগতে অকণমান দীক্ষিতাই গানো গাব নাচিবও ন

আৰু যদি নোৱাৰা কালি বিহু নচোৱাবলৈ নিনিও ন মোগল বিহুত সুধো ৰেডি অ মাইকটো লৈ লৈছো দেই ডাঙৰকে মাত ওলাব ন অ বিহু কেইবিধ বিহু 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 অ আৰু কাতি বিহু কঙালী বিহু বুলিও কয় গান এটা আছে নহয় কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী হয়নে আজি পিছে আইলিনাৰ লগোৱা নাই লগোৱা ন আজি ন এতিয়া তুমি যোজনা গাড়ী শুনাব লাগিব

এইবাৰ দীক্ষিতাই গান গাব ন গান ন যোজনা এটা গাই দিয়া ন যোজনা গাই দিয়া মাইকটো অকণমান ডাঙৰ কে দিওঁ গান অতি কৈছে নে মই গাব পাৰা তুমি জানা নাই দিয়া এটা বিহু গীত গাই দিয়া বিহু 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 উঠি বিহু আমাৰ দিনি কাটি বিহু কৰা চকলেটটো পাবা মানে এইবাৰ কি কৰিবা ডান্স কৰিবা নেকি নাচিবা নেকি বিহু নাচাক নাচিবা অকল এটা অকণমান নাচি দিবা আৰু ন এটা মিউজিক বজাই দিওঁ তুমি বিহু ৰিহাৰ্চেল যে কৰিছিলা সেই মিউজিকটো যদি আছে মই বজাই দিওঁ নাচিবা অকে জেতুকা লগাই দিম বুল গৰম লাগিছে কাপোৰযোৰ খুলি দিলো হাতখন দিয়া তাইক হাতত জেতুকাৰ কাৰণে এনেকুৱা স্প এখন লৈছো অ আৰু বিহুৰ সময়ত জেতুকা ষ্টাইলত নলগাই ন এনে এনেকে লগাই দিয়ে

আমাৰ স্কিনৰৰে বেমাৰ হওক আমাৰ নেইলৰে বেমাৰ হওক সকলোবোৰ নাইকিয়া হৈ যায় ইয়াত তাই লগালে এনেকৈ আমাৰ জেতুকা লগোৱা হৈ গ'ল ময়ো জেতুকা লগালোঁ হাত দুখন এতিয়া মেলি কিনে আছোঁ জেতুকাটো শুকোৱাৰ পিছত ময়ো কাপোৰটো চেঞ্জ কৰিম আজি ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব মোক কমেণ্টত কমেণ্ট কৰিব যদিহে আজি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু বেল ঘণ্টিটো বজাই দিব আৰু আপোনালোকে চেল্ফিবোৰ মোক সোনকালে সোনকালে প্ৰেৰণ কৰক আৰু তাৰে মাজৰ পৰা তিনিগৰাকী বিজয় মই ঘোষণা কৰিম আৰু লগতে মোৰ ভিডিঅ'ৰ জৰিয়তে সকলোৱে দেখিব পাব কোনে কোনে মোলৈ চেল্ফি প্ৰেৰণ কৰিছিল আপোনালোকে দেৰি নকৰিব সোনকালে মোৰ ফেচবুক বা ইনষ্টাগ্ৰামত চেল্ফিবোৰ প্ৰেৰণ কৰক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক